Dear students, তোমালোকৰ ৰিচাৰ্চ ফাৰ্ষ্ট ইয়েৰৰ যি এক্সাম ষ্টাৰ্ট হৈছে 2025ৰ তাতে তোমালোকে আসামিজ আৰু ইংলিছৰ বাহিৰে তোমালোকে গম পাইছা তোমালোকৰ যি 12টা ইলেক্টিভ সাবজেক্ট আছে ফিজিক্স কেমিষ্ট্ৰি মেথছ বায়োলজি বা বাকি আমাৰ আৰ্টছৰ এই সাবজেক্টখিনি তোমালোকে এটা দেখিছাই ইয়াতে তোমালোকৰ কি আহিব তোমালোকক OMR আনসাৰ শিট দিয়া হ'ব আৰু তাতে তোমালোকৰ MCQ কোৱেশ্চন আহিব দেখিছানে ইয়াতে লিখা আছে there will be 50 40 35 objective type questions carrying 1 mark each ঠিক আছে মানে তোমালোকক অবজেক্টিভ টাইপ কোৱেশ্চন আহিব আৰু তাৰ কাৰণে তোমালোকক 1 মাৰ্ক দিয়া হ'ব ঠিক আছে গতিকে ফিজিক্সৰ তোমালোকে 50টা MCQ এক্সপেক্ট কৰিব পাৰা গতিকে সেই 50টা MCQ কাৰণে তোমালোকৰ এটা কোৱেশ্চনত 1 নম্বৰকে আহিব আৰু তোমালোকৰ এখন OMR তোমালোকে নিশ্চয় OMR তোমালোকে কৰি পাইছা ইয়াতে তোমালোকৰ ইনষ্ট্ৰাকচনটো দিয়া আছে কেনেকৈ ফিল আপ কৰিব লাগে এনেকৈ 4টা অপচন দিয়া থাকিব তাৰে তোমালোকে ABCD যেটো কাৰেক্ট আনসাৰ হয় তোমালোকে হেতু গোল চিন দিব লাগিব ইয়াতে গতিকে তোমালোকৰ প্ৰত্যেকজনৰ কাৰণে এখন এখন তোমালোকক OMR চিট দিয়া হ'ব ফিজিক্স কেমিষ্ট্ৰি মেথছ এইবিলাক সাবজেক্টৰ কাৰণে তোমালোকে দেখিছা এই 12টা সাবজেক্টৰ কাৰণে আৰু 50 40 আৰু 35 অবজেক্টিভ কোৱেশ্চন আহিব ডিপেন্ডিং অন দা সাবজেক্ট গতিকে ফিজিক্স কেমিষ্ট্ৰি মেথছ এইবিলাকত তোমালোকে 50 বা 40টা তোমালোকৰ 1 মাৰ্কৰ MCQ বা আমাৰ অবজেক্টিভ টাইপ কোৱেশ্চনছ আহিব গতিকে সেই কাৰণে তোমালোকৰ যিবিলাক প্ৰিভিয়াছ ইয়েৰ কোৱেশ্চন পেপাৰ আছিল সেই প্ৰিভিয়াছ ইয়েৰ কোৱেশ্চন পেপাৰখিনিৰ ওপৰত মই যিবিলাক তোমালোকৰ 1 মাৰ্কৰ কোৱেশ্চন আহিছিল আগতে MCQ কোৱেশ্চনছ মাত্ৰ 8টা আহিছিল গতিকে সেই 8টা মই একেলগ কৰি প্ৰিভিয়াছ ইয়েৰ কোৱেশ্চন পেপাৰবিলাক একেলগ কৰি আমি তোমালোকক প্ৰতিটো চেপ্টাৰ তোমালোকক আজি প্ৰথমতে প্ৰিভিয়াছ ইয়েৰ এছএছ ফাৰ্ষ্ট ইয়েৰ মাল্টিপল চইচ কোৱেশ্চনছ কোনটো চেপ্টাৰৰ পৰা ইউনিটছ এণ্ড মেজাৰমেণ্টৰ পৰা গতিকে যিবোৰ 1 মাৰ্কৰ কোৱেশ্চন আহিছিল সেইবিলাক লগতে MCQ যিবিলাক কোৱেশ্চন আছিল তোমালোকক প্ৰতিটো চেপ্টাৰৰ পৰা আমি ডিসকাস কৰি দিছো গতিকে তোমালোকে এইখিনি চাই কেনে লাগে তোমালোকে আমাক এবাৰ জনাবা আৰু তোমালোকৰ যদি বেলেগ আৰু কিবা তোমালোকৰ জানিবলগীয়া থাকে তোমালোকে নিশ্চয় কমেন্ট কৰি জনাবা এটা প্ৰথমতে মোৰ লগত আমাৰ ষ্টুডেন্টছ খিনিও আছে গতিকে তোমালোকে মোক আনসাৰ দিব লাগিব ঠিক আছে গতিকে তোমালোকে চোৱা প্ৰথমতে আমি ইউনিটছ এণ্ড মেজাৰমেণ্ট চেপ্টাৰ 2 টো লৈছো চেপ্টাৰটোত প্ৰথম কোৱেশ্চনটো আমাৰ কি আহিছিল হুইচ অফ দা ফলোইং ইজ এ ফান্ডামেন্টাল কোৱান্টিটি ভেৰি ইজি কোৱেশ্চন আহিছিল আগতে আসলতে 2010 চনৰ পৰা তোমালোকে যদি চোৱা 10 ৰ পৰা 15 চন মানলৈকে MCQ কোৱেশ্চনবিলাক বহুত ইজি আহিছিল তাৰপৰা 15 ৰ পৰা 20 মানলৈকে যে 8টা MCQ কোৱেশ্চন আহে ৰিলেটিভলি অলপ টান হৈ গৈছে অকমান মানে টান মানে কি তোমালোকে যিখন আমাৰ NCERT বুক আছে সেইখন তোমালোকে ভালকে পঢ়িব লাগিব আৰু মই এতিয়াও তোমালোকক সাজেষ্ট কৰিম তোমালোকে MCQ খিনিৰ কাৰণে আমাৰ NCERT বুকখন ভালকে চাবা এতিয়া প্ৰথম কোৱেশ্চনটো আমি চাওঁ হুইচ অফ দা ফলোইং ইজ এ ফান্ডামেন্টাল কোৱান্টিটি অপচন এ দি আছে স্পীড লেংথ ভলিউম ফোৰ্স হয়নে হয় স্যার এতিয়াতে আমাৰ আনসাৰটো কি হ'ব তুমি কৈ যাব লাগিব স্যার অপশন বি টো কারেক্ট হয় লেন্থ এতে মই কারেক্ট আনসাৰ কিটা দিছেনে এটা দি আমি দিয়াই লৈছো বাট পিছৰখিনি নাই তোমালোকে নিজে ক'ব লাগিব গতিকে আমি গম পাওঁ আমাৰ যি 7টা ফিজিক্যাল কোৱান্টিটি আছে লেংথ মাস টাইম ইলেক্ট্ৰিক কাৰেন্ট টেম্পাৰেচাৰ বা থাৰ্মোডাইনামিক টেম্পাৰেচাৰ এমাউন্ট অফ সাবষ্টেন্স লুমিনাছ ইন্টেন্সিটি কিটা আছে আমাৰ ফান্ডামেন্টাল ফিজিক্যাল কোৱান্টিটি নহয় জানো ইয়াৰ বাহিৰে বাকিবোৰ হৈছে আমাৰ ডিৰাইভ ফিজিক্যাল কোৱান্টিটি বা আমাৰ দুটা আছে সাপ্লিমেন্টাৰী ফিজিক্যাল কোৱান্টিটি যেটো প্লেন এংগুল আৰু সলিড এংগুল হয় গতিকে তোমালোকক মই লেকচাৰত আগতে কৈছিলোই গতিকে স্পীডটো আমাৰ ডিৰাইভ কোৱান্টিটি ভলিউম ডিৰাইভ কোৱান্টিটি ফোৰ্স ডিৰাইভ কোৱান্টিটি গতিকে আমাৰ আনসাৰ উইল বি লেংথ নহয় জানো লেংথ নেক্সট সেকেন্ডটো তুমি কোৱেশ্চনটো নিজে পঢ়া স্যার সেকেন্ড কোয়েশ্চনটো আছে SI ইউনিট অফ লুমিনাস ইন্টেন্সিটি ইজ এটো আগতে তোমালোকৰ 2011 নে 12 টো আহিছিল এই কোৱেশ্চনটো আসলে তোমালোকে চোৱা লুমিনাস ইন্টেন্সিটি দিছে না এটা ফান্ডামেন্টাল কোৱান্টিটি হয় ফিজিক্যাল কোৱান্টিটি বা বেস কোৱান্টিটি হয় তাৰ ইউনিটটো কি হয় স্যার কেন্ডেলা ঠিক আছে গতিকে তোমালোকে লুমেন আৰু লাক্সটো তোমালোকে দিয়া পোৱা নাই ওয়াটটো তোমালোকে পাইছা ওয়াটটো কিহৰ ইউনিট হয় স্যার পাৱাৰৰ নহয় জানো ওয়াটটো পাৱাৰ ইউনিট হয় গতিকে কেন্ডেলা ইজ দি SI ইউনিট অফ লুমিনাস ইন্টেন্সিটি তোমালোকে গতিকে যিকিটা তোমালোকক নাই পোৱা মই নকওঁ পোৱাখিনি তোমালোকক মই ডিসকাস কৰি যাম নেক্সট থাৰ্ডটো কৈছে দা ডাইমেনশনাল ফৰ্মুলা ফৰ ফোৰ্সেস ফোৰ্সৰ কাৰণে তুমি ইয়াতে কাষতে উলিয়াই দিয়া আছোন মোক ফোৰ্সটো কি হ'ব তোমালোকে ডাইমেনশনাল ফৰ্মুলা উলিয়াবৰ কাৰণে যিকোনো এটা ফিজিক্যাল কোৱান্টিটি তোমালোকে মনলৈ আনিবা মানে যিকোনো এটা ফৰ্মুলা ফোৰ্স থকা আমি F = ma টো তোমালোকে এটা উলিয়াব পাৰা ইয়েস স্যার F = ma পৰা উলিয়াই দেখাই দিয়া F = ma হলে এতিয়া m ৰ কাৰণে কি আহিব কেপিটেল M আৰু এক্সেলাৰেচনৰ কাৰণে কি আহে স্যার L T ইনভার্স 2 আহিব T T টু পাৱাৰ মাইনাস নহয় জানো গতিকে এটো যদি আমি ইনটু কৰো ml t মাইনাস গতিকে অপচন 1 ইজ কারেক্ট ঠিক আছে গতিকে মই এটা দি দিছো এটো আমাৰ লেংথ আছিল এটো কেন্ডেলা এটো ঠিক আছে এখিনলৈকে একো ডাউট নাই স্যার নেক্সট আমাক কি দি আছে চাও কোৱেশ্চন নম্বৰ 4 টো পঢ়া তুমি নিজে এবাৰ স্যার কোয়েশ্চন নম্বৰ 4 টো আছে হুইচ অফ দা ফলোইং ইজ নট এ ডিৰাইভড কোৱান্টিটি ডিৰাইভ কোৱান্টিটি নহয় বুলি কৈছে আমাক প্ৰথমতে ডেনসিটি মানে কি বাৰু মাস পাৰ ইউনিট ভলিউম স্যার ইউনিট ভলিউম তোমালোকে ডেনসিটিটো আমি ৰো লেটাৰটোৱে ডিনোট কৰো এটো আছে আমাৰ মাস পাৰ ইউনিট ভলিউম টেম্পাৰেচাৰটো আমি গম পাওঁ এটা ফান্ডামেন্টাল কোৱান্টিটি যেটো আমি জাস্ট পঢ়ি আহিলো আৰু প্ৰেছাৰটো কেনেকৈ ডিফাইন কৰো আমি স্যার ফোর্স পার ইউনিট এরিয়া প্ৰেছাৰ মানে হৈছে আমাৰ ফোৰ্স পাৰ ইউনিট এৰিয়া ভলিউমটো আমি গম পাওঁই গতিকে আনসাৰ উইল বি টেম্পারেচার বি থাৰ্ড নেক্সটটো পঢ়া দা SI ইউনিট অফ পাৱাৰ ইজ দা SI ইউনিট অফ পাৱাৰ ইজ জুলটো কিহৰ SI ইউনিট জুল টু এনার্জি স্যার এনাৰ্জি ওয়াটটো
what to correct answer হয় স্যাৰ পাৱাৰৰ কাৰণে পাৱাৰৰ কাৰণে নিউটনটো নিউটন টু ফ'ৰ্চৰ কাৰণে পাস্কেলটো পাস্কেল টু প্ৰেছাৰৰ কাৰণে প্ৰেছাৰৰ কাৰণে গতিকে ৱাট গতিকে আমি তোমালোকে এইকেইটা এইটো গম পাইছা গুড দ্য নাম্বাৰ অফ বেষ্ট কোৱাণ্টিটি আমি যিটা ফাণ্ডামেণ্টেল ফিজিকেল কোৱাণ্টিটি আছে সেইটো আমি বেষ্ট কোৱাণ্টিটি বুলি কওঁ গতিকে নাম্বাৰ অফ বেষ্ট কোৱাণ্টিটি ইন SI মানে হৈছে আমাৰ ইণ্টাৰনেশ্যনেল ছিষ্টেম অফ ইউনিট এতিয়া কেইটা আছে আমাৰ স্যাৰ টোটেল 7টা আছে 7টা যিকেইটা আমি অলৰেডি তোমালোকক মই জাষ্ট এই দেখাই গ'লোঁ এই 7টা নহয় জানো নেক্সট 7টো পঢ়া 1 femtometer is equal to 1 femtometer কোনটো আনচাৰ স্যাৰ অপশ্যন বি এটা আনচাৰটো দিয়াই আছে বাৰু কিন্তু বাকী তোমালোকে -12টোক আমি কি বুলি কওঁ বাৰু 10 to the -12টো স্যাৰ নেনোমিটাৰ no picometer -12 means picometer okay -9 means nano Nanometer. -6 means মাইক্ৰমিটাৰ micrometer বা micron ঠিক আছে এইটো মনত ৰাখিবা এইটো তোমালোকক 1 femtometer তোমালোকে এবাৰ পৰীক্ষাত 1 picometer আহিব পাৰে picometer হ'লে -12 1 nanometer আহিলে -9 -6 হ'লে micrometer okay next the dimensional formula for energy এইটো তুমি উলিয়াই দিব লাগে energy আৰু work done ৰ dimensional formula একেই হয় গতিকে work done ৰ কাৰণে তুমি উলিয়াই দিয়া work done মানে কি force into distance কৰা yes sir work done to কৰা force into distance yes গতিকে force ৰ কাৰণে আকৌ ma হয় নাই ma a মানে lt - 2 যেটো অলৰেডি উলিয়াই আহিলা আকৌ d কাৰণে d is length বা displacement yes sir গতিকে m l square t inverse 2 -2 good গতিকে কাৰেক্ট option a sir option a good and next the least count of a vernier caliper is usually গতিকে দেখিছেনে তোমালোকে প্ৰেক্টিকেলত তোমালোকে লিষ্ট কাউণ্ট তোমালোকে ভাৰ্নিয়াৰ কেলিপাৰ কৰিছা স্ক্ৰু গেজ কৰিছা স্পেৰোমিটাৰ কৰিছা তাৰো তোমালোকে দুই এটা কুৱেশ্যন সুধিব পাৰে গতিকে এটা লিষ্ট কাউণ্ট অফ এ ভাৰ্নিয়াৰ কেলিপাৰ গতিকে তোমালোকে লিষ্ট কাউণ্ট মানে কি আছিলে ক'ব পাৰিবা নি লিষ্ট কাউণ্ট মানে sir the minimum measurement one measuring instrument can take মানে মিনিমাম মেজাৰ আমি যিটো এটা ইনষ্ট্ৰুমেণ্টৰ কৰিব পাৰোঁ নাই মিনিমাম মেজাৰমেণ্ট ডেট কেন বি মেড উইথ দ্য হেল্প অফ এনি ইনষ্ট্ৰুমেণ্ট নহয় জানো yes sir গতিকে তোমালোকে চোৱা এতিয়া আমি গম পাম আমাৰ যেটা নৰ্মেল স্কেল আছে নৰ্মেল স্কেলৰ পৰা তোমালোকে সেই স্কেল পাত দিয়াচোন মোক নৰ্মেল তোমালোকৰ যিপাত স্কেল আছিলে এই স্কেল পাতৰ কাৰণে আমি মিনিমাম মেজাৰ কিমান কৰিব পাৰোঁ sir 1 millimeter 1 মিলিমিটাৰ হয় না 1 মিলিমিটাৰ বা তাকে আমি যদি আমি চেণ্টিমিটাৰ লিখোঁ 0.1 চেণ্টিমিটাৰ গতিকে জেনেৰেলি ভাৰ্নিয়াৰ কেলিপাৰৰ ইয়াতকৈ কম হ'ব yes sir হয় নাই গতিকে 0.0 গতিকে আমি জেনেৰেল আমি লেবত ইউজ কৰোঁ সেই আমি আমাৰ যিটো কলেজত ইউজ কৰোঁ আচলতে বেলেগ ভাৰ্নিয়াৰ কেলিপাৰ বেলেগ হ'ব পাৰে আমি যিখন আমাৰ কলেজত কৰি আছোঁ সেইটো আমি গম পাওঁ সেইটো আমাৰ কিমান হয় আমাৰ এইটো 0.1 mm হয় ভাৰ্নিয়াৰ কেলিপাৰটো হয়নে গতিকে 0.01 cm হয় গতিকে ইয়াতে এইটো এটা অপশ্যন আছে নেক্সটটো তুমি চোৱা 0.1 cm এইটো নৰ্মেল স্কেলৰ নিচিনাই হৈছে গতিকে তোমালোকে চাবা মষ্ট কাৰেক্ট কোনটো অপশ্যন হয় তাৰপৰা নেক্সট দিয়া আছে আমাক 1 mm এইটোতো 1 mm টো নহয় নৰ্মেল স্কেলৰ 10 mm গতিকে এইটোতো হ'বই নোৱাৰে গতিকে আমাৰ মষ্ট ক্লজেষ্ট আনচাৰ কি কোনটো হ'ব আমাৰ 0.0 ঠিক আছে গতিকে প্ৰত্যেকটো ভাৰ্নিয়াৰ কেলিপাৰ ইমান নহ'ব বাকী কিছুমানৰ 0.02 হ'ব পাৰে কিন্তু আমাৰ এই চাৰিটা অপশ্যনৰ ভিতৰত মষ্ট যিটো কাৰেক্ট হয় সেইটোৱে গতিকে মই তোমালোকক এতিয়া অলৰেডি ক'ম যে আমি MCQ কুৱেশ্যনবিলাকৰ মানে সুবিধা হৈছে যে আমি একজেক্টলি আনচাৰটো নাজানিলেও আমি কিছুমান অপশ্যন ডিছকাৰ্ড কৰিব পাৰোঁ বাকীকেইটা অপশ্যন আমি ডাইমেনশ্যনটো চাব পাৰোঁ ইয়াৰ আমি SI ইউনিটটো চাব পাৰোঁ বা আমি খুব যদি মাইনুটলি যদি আমি অবজাৰ্ভ কৰোঁ চাৰিটা অপশ্যন তেতিয়া আমি বাকীটা ডিছকাৰ্ড কৰিব পাৰোঁ ঠিক আছে মই সেইটো তোমালোকক ক'ম নেক্সট 10টো আমি চাওঁ 10টো কুৱেশ্যনটো পঢ়া significant figures in 0.00450 r ঠিক আছে এতিয়া তোমালোকে জানাই নিশ্চয় আমি এইকেইটা জিৰ' কনচিডাৰ কৰিব নালাগে তোমালোকৰ চাৰিটা ৰুল আছিলে যে ছিগনিফিকেণ্ট ফিগাৰৰ মই ক্লাছত কৰাইছোৱে গতিকে আমি এই 4 5 আৰু 0 সেইটো ল'লেই হ'ল গতিকে 4 5 0 ল'লে আমি কিমানটা হ'ব sir তিনিটা নেক্সটটো পঢ়া the SI unit of temperature is চেলচিয়াছ ফাৰেনহাইট জুল গতিকে আমি গম পাওঁ আমাৰ SI ইউনিটটো কি হ'ব sir kelvin কেলভিন জুলটোতো আমাৰ টেম্পাৰেচাৰ ইউনিট নহয় নেক্সট which of the following is not a fundamental unit অ'কে ফাণ্ডামেণ্টেল ইউনিট কৈছে গতিকে ফাণ্ডামেণ্টেল ইউনিট মানে ফাণ্ডামেণ্টেল যিকেইটা আমাৰ ফিজিকেল কোৱাণ্টিটি আছে তাৰ ইউনিট কেইটা গতিকে মিটাৰটো কিহৰ ইউনিট হয় lengthৰ sir কিলোগ্ৰাম mass নিউটন forceৰ হয় কিন্তু ফ'ৰ্চটো আমাৰ ফাণ্ডামেণ্টেল কোৱাণ্টিটি নহয় sir গতিকে আমাৰ ফাণ্ডামেণ্টেল ইউনিটটো নহয় এইটো হয় নাই আৰু ছেকেণ্ডটো timer sir এইটো আমাৰ হ'ব নেক্সট 13টো light year is a unit of খুব ইম্পৰ্টেণ্ট এইটো আচলতে আগতে আমিও যেতিয়া হাই ছেকেণ্ডেৰীত পঢ়িছিলোঁ তেতিয়া আমি ভাবিছিলোঁ লাইট ইয়েৰ দিয়া আছে নহয় জানো আমি গম পাওঁ ইয়েৰটো ডে ইয়েৰ এইবিলাক কিহৰ ইউনিট হয় টাইমৰ ইউনিট yes sir কিন্তু লাইট ইয়েৰটো দিয়াৰ লগে লগে মনত ৰাখিবা তোমালোকে লাইট ইয়েৰ ইজ দ্য ইউনিট অফ ডিষ্টেঞ্চ আৰু লাইট ইয়েৰ মানে কি পোহৰে এবছৰত অতিক্ৰম কৰা দূৰত্বক আমি 1 লাইট ইয়েৰ বুলি কওঁ yes sir আৰু পোহৰৰ ভেলচিটিটো কিমান 3 লাখ কিলোমিটাৰ প্ৰতি ছেকেণ্ডত 3 × 10⁸ মিটাৰ পাৰ ছেকেণ্ড ঠিক আছে বা আমি এইটো যদি কওঁ 3 × 10⁵ কিলোমিটাৰ পাৰ ছেকেণ্ড
গতিকে 3 লাখ কিলোমিটাৰ প্ৰতি ছেকেণ্ডত আৰু তেতিয়া এক বছৰত কিমান যাব সেইটোকে আমি লাইট ইয়াৰ বুলি কওঁ গতিকে লাইট ইয়াৰ ইজ দ্য ইউনিট অফ ডিষ্টেঞ্চ অলৱেজ ৰিমেম্বাৰ Yes. নেক্সট Sir, next আছে the number of significant figures in 0.07050. অ'কে এতিয়া আগৰ নিচিনা একেই হয় প্ৰথম জিৰ'টো আমি কনচিডাৰ নকৰোঁ Yes, 7050 হ'লে 4 হ'ব অপশ্যনটো হয়নে হয় নেক্সট The dimensional formula for impulse is the same as that of য়েছ এতিয়া ইম্পালছৰ কথা সুধিছে মই তোমালোকক এইটো চেপ্টাৰৰ পৰা যিহেতু ডাইমেনশ্যনৰ কুৱেশ্যন আহিবই গতিকে তোমালোকে এতিয়া ইম্পালছ মানে কি আছিলে মনত আছে নেকি ইম্পালছ মানে হৈছে আমাৰ ফ'ৰ্চ ইনটু টাইম হয় ঠিক আছে ফ'ৰ্চ ইনটু টাইম হয় গতিকে ফ'ৰ্চৰ কাৰণে আমি অলৰেডি উলিয়াই আহিছোঁ ML_T-2 হয়নে Yes, sir. আকৌ টাইমৰ কাৰণে T গতিকে ML_T-1 Yes, sir. ঠিক আছে গতিকে এইটো ফ'ৰ্চৰটো নহয় আমি গম পালোৱে কাৰণ ফ'ৰ্চৰ লগত আমাৰ টাইম এটা মাল্টিপ্লাই কৰিলেহে হয় এনাৰ্জি এতিয়া আমি এনাৰ্জিৰ কাৰণে কি হয় ML² আহে আমি অলৰেডি জাষ্ট উলিয়াই আহিছোঁ পাৱাৰৰ কাৰণে আমি চাব পাৰোঁ আৰু মমেণ্টামৰ কাৰণে এতিয়া মমেণ্টামৰ কাৰণে তুমি এবাৰ যদি চাই দিয়া মমেণ্টাম আমি জানো P = M×V হয়নে Yes, sir. গতিকে মাছ আকৌ ভেলচিটি মানে কি LT-1 গতিকে ML_T-1 গতিকে এইটো ওলাই আছে গতিকে আনচাৰটো হ'ব আমাৰ মমেণ্টাম আৰু ইম্পালছৰ ডাইমেনশ্যনৰ ফৰ্মুলাটো ছেইম হয় নেক্সটটো পঢ়া The SI unit of Planck's constant is এইটো তোমালোকৰ যিকেইটা আমাৰ ইউনিভাৰ্চেল কনষ্টেণ্ট আছে এটা হৈছে আমাৰ H_C এটা হৈছে G হয়নে হোৱাট ইজ H Sir, H is the Planck's constant, C speed of light. ইন ভেকিউম আৰু G হৈছে Sir, the universal Newton's- gravitational constant. নিউটনছ ইউনিভাৰ্চেল গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট গতিকে এই তিনিটা তোমালোকৰ কোনোবা এটা পৰীক্ষাত আহে কেতিয়াবা Yes. গতিকে H টো আমি উলিয়াবৰ কাৰণে H থকাৰ ফৰ্মুলা এটা মনলৈ আনিব লাগে কি আছে মনত আছেনে তোমালোকৰ কেমেষ্ট্ৰিটো তোমালোকে পাইছা E = MC². MC² হ'লে ইয়াতে আকৌ আমাৰ H নাই নহয় H থকা Oh, yes, sir. H থকা কি হ'ব E = H নিউটো হয় নাই হয়। এইটো প্লেংকছ ল'টো নহয় জানো হয়। গতিকে আমি এতিয়া এই Hটো আছে নহয় গতিকে H হ'ব কি হ'ব আমাৰ E/নিউ হ'ব গতিকে আমি এতিয়া এনাৰ্জি প্ৰথমে তোমালোকে চাই লওঁ প্ৰথমতে আমি কি কৰিব লাগে আবাৰটো SI ইউনিটহে বুজিছে আমাক SI ইউনিটটোৱে বুজিছে গতিকে আমাৰ কি হ'ব এতিয়া ইয়াৰ কাৰণে কি হয় জুল এনাৰ্জিৰ কাৰণে জুল হয়নে Yes, sir. এনাৰ্জি আছে আৰু নিউ মানে ফ্ৰিকুৱেঞ্চি মানে কি Sir, time inverse. টাইম ইনভাৰ্চ মানে আমি গম পাওঁ ফ্ৰিকুৱেঞ্চি মানে হৈছে 1/টাইম পিৰিয়ড মানে নাম্বাৰ অফ অচিলেশ্যনছ পাৰ মিনিট টাইম গতিকে পাৰ ছেকেণ্ড নহয় জানো ইয়াৰ ইউনিটটো গতিকে জুল এইটো পাৰ ছেকেণ্ড গতিকে ওপৰলৈ গুচি গ'লে জুল ইনটু ছেকেণ্ড হৈ যাবগৈ বুজি পালানে Yes, sir. গতিকে জুলছ আমাৰ যিটো প্লেংকছ কনষ্টেণ্ট আছে এই প্লেংকছ কনষ্টেণ্টৰ আমাৰ এছাইনেট কোনটো হ'ব এতিয়া Sir, option A. জুল ইনটু ছেকেণ্ড নেক্সট পঢ়া The dimensional formula for power is এইটো উলিয়াব পাৰিবানে অলৰেডি আমি উলিয়ালোঁ নেকি পাৱাৰ মানে কি ৱৰ্ক ডান পাৰ ইউনিট টাইম yes, sir. এতিয়া ৱৰ্ক ডানৰ কাৰণে আমি কি উলিয়াইছিলোঁ আকৌ ফ'ৰ্চ ইনটু ডিষ্টেঞ্চ Yes. হয় নাই ৱৰ্ক ডানৰ কাৰণে আমি গম পাইছিলোঁ ৱৰ্ক ডান মানে হৈছে ফ'ৰ্চ ইনটু ডিষ্টেঞ্চ W = F/D গতিকে Fৰ কাৰণে F মানে হৈছে MA LT-2 আকৌ L গতিকে ML²T-2 হৈছে আমাৰ ৱৰ্ক ডানৰ কাৰণে তলত কি আছে আমাৰ Sir, time. টাইম গতিকে কি আহি থাকিবগৈ ML²T-2 -1 গতিকে -3 কোনটো হ'ব অপশ্যন Sir, option A. ML²T-3 গতিকে অপশ্যন A অ'কে নেক্সট The SI unit of solid angle is গতিকে মই তোমালোকক কৈছিলোঁ আমাৰ ফিজিকেল কোৱাণ্টিটিক আমি তিনিটা ভাগত ভাগ কৰিব পাৰোঁ আমি যিকোনো ফিজিকেল কোৱাণ্টিটি এটা হৈছে আমাৰ প্ৰথমটো হৈছে আমাৰ ফাণ্ডামেণ্টেল ফিজিকেল কোৱাণ্টিটি নেক্সট হৈছে আমাৰ ছাপ্লিমেণ্টেৰী ফিজিকেল কোৱাণ্টিটি হয়নে নেক্সট আমাৰ ডিৰাইভ ফিজিকেল কোৱাণ্টিটি গতিকে ফাণ্ডামেণ্টেল আমাৰ 7টা আছে আৰু ছাপ্লিমেণ্টেৰী আমাৰ 2টা আছে এটা হৈছে প্লেন এংগুল এটা হৈছে ছলিড এংগুল প্লেন এংগুলৰ ইউনিটটো কি হয় Sir, radian. ৰেডিয়ান আৰু ছলিড এংগুলৰ Steradian. তোমালোকে পৰীক্ষাত কোনোবা এটা আহিব পাৰে ঠিক আছে গুড নেক্সট 19টো চোৱা Which of the following is a dimensionless quantity? ডাইমেনশ্যনলেছ কোৱাণ্টিটি গতিকে ডাইমেনশ্যনলেছ হ'বৰ কাৰণে তোমালোকক মই পৰীক্ষাত তোমালোকক মই ক্লাছত কৈছিলোঁ ডাইমেনশ্যনলেছ হ'বৰ কাৰণে আমি এটা হৈছে আমাৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্স Yes. আমি যাক N বুলি কওঁ বা মিউ বুলি কওঁ ৰিফ্ৰেক্টিভ ইণ্ডেক্স মানে কি স্পীড অফ লাইট In ইন vacuum. ভেকিউম টু দি স্পীড অফ লাইট ইন এ মিডিয়াম Yes, sir. কিন্তু দুইটা আমাৰ স্পীডে নহয় জানো হয়। ছেইম ফিজিকেল কোৱাণ্টিটিৰ ৰেচিঅ'বিলাক সদায় ডাইমেনশ্যনলেছ হয় হয় ফ'ৰ্চটো আমি জানোৱেই ফ'ৰ্চটো আমি ডাইমেনশ্যন পাই আহিছোঁ ভেলচিটি জানো ৱৰ্কো জানো গতিকে ষ্ট্ৰেইনটোৱে হ'ব ষ্ট্ৰেইনটো তোমাৰ ৰেচিঅ' নহয় জানো এটা ৰেচিঅ' হয় হয়। হয় নাই অৰিজিনেল লেংথ টু দি মানে ষ্ট্ৰেইনটো কি হয় তোমাৰ আমাৰ যিটো এক্সপানশ্যন হয় লেংথৰ আৰু টু দি অৰিজিনেল লেংথ মানে ৰেচিঅ'টো মানে Yes. ঠিক আছে আমি del_L/L আমি কেইবাটাও ষ্ট্ৰেইন ডিফাইন কৰিব পাৰোঁ লংগিটিউডিনেল ষ্ট্ৰেইন গতিকে del_L/L হ'লেও গতিকে আল্টিমেটলি দুইটা ছেমেই হয়গৈ মানে ওপৰ আৰু তলৰ ফিজিকেল কোৱাণ্টিটিটো yes, sir. হয় নাই গতিকে ভলিউম ষ্ট্ৰেইন লংগিটিউডিনেল ষ্ট্ৰেইন গতিকে সেইকাৰণে আমাৰ ষ্ট্ৰেইনটো কি হ'ব এতিয়া ডাইমেনশ্যনলেছ হ'ব নেক্সট 20টো পঢ়া The least count of a vernier caliper is
খুব ইম্পৰ্টেণ্ট প্ৰথম অপশ্যনটো চোৱা The value of one main scale division. আমি এইটো প্ৰেক্টিকেল বনাই গম পাইছোঁ এইটো নহয় হয় sir. ছেকেণ্ডটো চোৱা The value of one vernier scale division. থাৰ্ডটো পঢ়া The difference between one main scale division and one vernier scale division. য়েছ গতিকে লিষ্ট কাউণ্ট আৰু আমি কি হয় 1 MSD মাইনাছ 1 VSD নাছিলে জানো Yes, sir. গতিকে অপশ্যন চি ইজ কাৰেক্ট এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন ঠিক আছে গতিকে আমি লিষ্ট কাউণ্ট অফ এ ভাৰ্নিয়াৰ কেলিপাৰ ইজ অলছ' ন'ন এজ ভাৰ্নিয়াৰ কনষ্টেণ্ট গতিকে তোমালোকে এইটো পৰীক্ষাত দা লিষ্ট কাউণ্ট অফ এ ভাৰ্নিয়াৰ কনষ্টেণ্ট বুলি সুধিব পাৰে নেক্সটটো পঢ়া Uh, the the dimensional formula for gravitational constant G is. য়েছ গতিকে তোমালোকে চাৰিটা অপশ্যন দিয়া আছে মই অলৰেডি কৈছোঁ তোমালোকক HC আৰু G HC আৰু G এইচ আমি এতিয়া অলৰেডি উলিয়ালোঁ চি মানে আমিতো চিটো ভেলচিটিয়ে হয় গতিকে LT -1 হ'ব হয় নাই Yes. জিটোৰ কিন্তু পৰীক্ষাত উলিয়াবলৈ আহিব পাৰে গতিকে আমি জিটো কেনেকৈ উলিয়াম আমি জি থকা ফৰ্মুলা এটা মনলৈ আনি ল'ব লাগে Yes sir. গতিকে F ইকুৱেল টু আমি ক'ম G M1 M2 বাই R স্কুৱেৰ গতিকে তুমি জিটো উলিওৱাচোন ইয়াৰ পৰা তাৰপৰা অপশ্যন ABCD তোমালোকৰ কি হয় গতিকে তোমালোকৰ ডাইমেনশ্যনৰ পৰা এইটো পৰীক্ষাত কুৱেশ্যনছ আহিব পাৰে তেতিয়াহ'লে তোমালোকৰ টোটেল 50টা MCQ আহিব তাৰ মানে প্ৰতিটো চেপ্টাৰৰ পৰা তোমালোকৰ মিনিমাম 5টা মানকৈ MCQ আহিব ঠিক আছে গতিকে এনেকৈ তোমালোকে MCQবিলাক অলপ চাবা আৰু যিটো কাৰেক্ট আনচাৰ হয় সেইটো তোমালোকে OMRখনত তোমালোকে ডাইৰেক্ট চাৰ্কুল কৰিব লাগিব ঠিক আছে প্ৰথমে কি ক'লা Fৰ কাৰণে লিখিলা তাৰপিছত R স্কুৱেৰ কাৰণে অ'কে R মানে L স্কুৱেৰ গুড আকৌ M1 M2 কাৰণে M স্কুৱেৰ হয় নাই বা M ইনটু M গুড গতিকে বাকীটা কম্বাইন কৰি দিয়া এতিয়া গতিকে এমৰ -1 ঠিক আছেনে গতিকে এমৰ এটা -1 হৈ গ'ল এলৰ কাৰণে L³ টিৰ কাৰণে -2 কোনটো হ'ব এতিয়া অপশ্যন M-1 L³ T -2 অপশ্যন এ Yes sir. Option A. অ'কে গুড নেক্সট 22 Which of the following is not a unit of length? লেংথৰ ইউনিট নহয় লিখিছে মাইক্ৰন মানে কিমান হয় 10 to the power মাইক্ৰমিটাৰ আৰু মাইক্ৰন ছেমে হয় 10 to the power -6 মিটাৰ 6 meter. লাইটে তুমি গম পালোঁ যে পোহৰে এবছৰত অতিক্ৰম কৰা দূৰত্ব হয় sir. আৰু 1 ছেকেণ্ডত আমি জানো 3 into 10 to the power 8 মিটাৰ যায় 1 ছেকেণ্ডত পাৰছেকটো আমি এষ্ট্ৰনমিকেল আমি যিবিলাক বস্তু আছে সেইবিলাক আমি মিজাৰ কৰিবৰ কাৰণে হয় sir. পাৰছেকটো লাইট ইয়েটকৈও এটা ডাঙৰ ইউনিট ঠিক আছে গতিকে এইটো ডিষ্টেঞ্চৰ ইউনিট হয় আৰু কেণ্ডেলাটো আমি গম পাওঁ হয় sir. কেণ্ডেলাটো আমি লুমিনাছ ইণ্টেনচিটিৰ ইউনিট হয়. গতিকে আনচাৰ হ'ব কেণ্ডেলা নেক্সট The SI unit of luminous intensity is. এইটো আমি অলৰেডি জাষ্ট গম পাইছোঁ এইটো অলৰেডি আগতো দিয়া আছিলে নেকি কুৱেশ্যনটো আছে। কেণ্ডেলা নেক্সট One astronomical unit AU is the average distance between. সেইটো তোমালোকে ইম্পৰ্টেণ্ট হয় তোমালোকে মনত ৰাখিবা লাইট ইয়েৰ পাৰছেক এষ্ট্ৰনমিকেল ইউনিট এইবোৰ মানে আমি যিবোৰ আমাৰ ভাষ্ট ডিষ্টেঞ্চ মিজাৰ কৰিবৰ কাৰণে ব্যৱহাৰ কৰোঁ আৰু আমি আৰ্থ আৰু ছানৰ মাজৰ যিটো এভাৰেজ ডিষ্টেঞ্চ তাকে আমি 1 এষ্ট্ৰনমিকেল ইউনিট বুলি কওঁ 1 AU হ'ব Yes, sir. নেক্সট The dimensional formula for impulse is the same as that of. এইটো অলৰেডি কুৱেশ্যন আগতে আহিছিলে Yes. ৰিপিট হয়নে এইটো মমেণ্টাম নেক্সট এইটো চেপ্টাৰৰ পৰা দুটা কুৱেশ্যনেই আছে এনেকুৱা কুৱেশ্যন তোমালোকৰ আহে পৰীক্ষাত ঠিক আছে খুব ইম্পৰ্টেণ্ট দুটা কুৱেশ্যনটো পঢ়া Sir, 26 number question to dia ase. Given the equation for force F equal to AT plus BT square, where F represents force and T represents time, what are the correct dimensions of A and B? মানে তোমালোকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে তোমালোকে সদায় মনত ৰাখিবা আমাৰ ইকুৱেশ্যন এটাৰ ইচ এণ্ড এভৰি টাৰ্ম শুড বি ডাইমেনশ্যনেলি কনচিষ্টেণ্ট মানে প্ৰত্যেকৰ ডাইমেনশ্যন ছেম হ'ব লাগিব ইচ এণ্ড এভৰি টাৰ্ম শুড হেভ দ্য ছেম ডাইমেনশ্যন গতিকে F ইকুৱেল টু AT প্লাছ BT স্কোৱাৰ মানে কি হয় আছে মানে কি ডাইমেনশ্যন অফ F শুড বি ইকুৱেল টু ডাইমেনশ্যন অফ AT Yes, sir. তেনেকৈ আকৌ ডাইমেনশ্যন অফ আকৌ F শুড বি ইকুৱেল টু ডাইমেনশ্যন অফ BT স্কুৱেৰ মানে আমি ছেম ডাইমেনশ্যন থকা কোৱান্টিটিকে আমি এড বা ছাবট্ৰেক্ট কৰিব পাৰোঁ গতিকে মই যদি A প্লাছ B কৰিছোঁ তেন্তে A আৰু Bৰ ডাইমেনশ্যনটো একেই হ'ব লাগিব হয় নাই কাৰণ মই গম পাওঁ মই 1 kg ঠিক আছে 1 kg মই যদি এপল হয় 1 kg এপলৰ লগত মই 1 মিটাৰ ঠিক আছে লেংথ মই এড কৰিব নোৱাৰোঁ হয় নাই গতিকে তোমালোকে সদায় মনত ৰাখিবা আমি দুটা কোৱান্টিটি এড কৰিছোঁ বা ছাবট্ৰেক্ট কৰিছোঁ মানে সিহঁতৰ ডাইমেনশ্যনটো ছেম হ'ব লাগিব গতিকে F ইকুৱেল টু AT হ'লে তুমি আমাক অলৰেডি কৈছে যে এতিয়া ইয়াৰ পৰা আমি এটো কেনেকৈ উলিয়াম ডাইমেনশ্যন অফ A উইল বি ডাইমেনশ্যন অফ F ডিভাইডেড বাই ডাইমেনশ্যন অফ T হয়নে Yes. গতিকে Fৰ কাৰণে কি হয় F ইজ ফ'ৰ্চ Yes. MA LT -2 আৰু টাইমৰ কাৰণে T গতিকে আমাৰ কি হ'বগৈ MLT -2 -1 গতিকে MLT -3 হ'বগৈ Yes. গতিকে তোমালোকে দেখিছানে মই যে কৈছিলোঁ তোমালোকে বাকী অপশ্যন নাচালেও হ'ব এতিয়া তোমালোকে চোৱা MLT -3 দিয়া অপশ্যন অকল এতে আছে বাকীকেইটাত নাই দেখিছানে গতিকে তোমালোকে বিটো উলিয়াই নাচালেও হৈ যাব Yes, sir. বুজি পাইছা নাই কাৰণ তোমালোকে চোৱাচোন এতিয়া বিত এইটো নাই নহয় গতিকে অপশ্যন এইটো ডাইৰেক্টলি আমাৰ আনচাৰ হ'ব
কিন্তু আমি বিটো উলিয়াই চাব পাৰোঁ ইয়াতে এতিয়া মই তোমালোক উলিয়াই দেখাইছোঁ গতিকে এইটো তুমি উলিওৱাচোন এফ ইকুৱেল টু BT স্কোৱাৰ আছে গতিকে বিটো কি হ'ব সেইফালে আমাৰ এফ আছে এফৰ কাৰণে একেই এম ঠিকে আছে গতিকে এফৰ কাৰণে এম এ কৰি দিয়া আৰু টি স্কোৱাৰ কাৰণে টি স্কোৱাৰ টিটো টাইম বুলি কৈছে গতিকে টি স্কোৱাৰ কৰি দিয়া কি হ'বগৈ তেতিয়া আমাৰ এম এল টি -4 হ'বগৈ য়েছ ছাৰ হয়নে গতিকে অপশ্যন এইটো হ'বই আমাৰ হয়নে হয় বিটো তুমি নিজেই কৰা বিটো কি আছে একেই দি আছে গিভেন দ্য ইকুৱেশ্যন ফৰ ভেলোচিটি এতিয়া আমি এ বি চি ডাইমেনশ্যন লিয়াব লাগে সদায় মনত ৰাখিবা আমি ভি ইকুৱেল টু এটি হৈছে মানে কি ইন এন ইকুৱেশ্যন এভৰি টাৰ্ম শুড হেভ দ্য ছেইম ডাইমেনশ্যন গতিকে ভি ডাইমেনশ্যন এটি ডাইমেনশ্যন একে হ'ব লাগিব তেনেকৈ ভি ডাইমেনশ্যন বি আৰু টি প্লাছ চিলত একে হ'ব লাগিব আমি একো নকৰাকৈ আমি এই চি ডাইমেনশ্যনটো গম পাই আছোঁ কেনেকৈ কাৰণ চিৰ লগত টিটো কি হৈ আছে এড হৈ আছে গতিকে চি ডাইমেনশ্যনটো টি ডাইমেনশ্যনৰ একেই হ'ব লাগিব গতিকে টি মানে টাইম আছিলে গতিকে চি ডাইমেনশ্যনটো কি হ'ব টি হ'ব লাগিব গতিকে চোৱাচোন অপশ্যন এই গোটেইকেইটাতে টি দিয়া আছে চি ডাইমেনশ্যন গোটেইকেইটাতে টি দিয়া আছে দিছে না টি গতিকে আমি এ আৰু বিটো উলিয়াই চাওঁ এতিয়া আমি গতিকে এটো উলিয়াই যোৱা তুমি ভি ইকুৱেল টু এটি কৰা ডাইমেনশ্যন অফ ভি শুড বি ইকুৱেল টু ডাইমেনশ্যন অফ এটি গতিকে তোমালোকে থাৰ্ড ব্ৰেকেটটো দিবলৈ নাপাহৰিবা যিহেতু আমি থাৰ্ড ব্ৰেকেটটো আমি ইউজ কৰোঁ ডাইমেনশ্যনৰ কাৰণে গতিকে ভি মানে হৈছে আমাৰ এল টি অ'কে তুমি তেনেকৈ প্ৰথমে উলিয়াই লোৱা ভি ডিভাইডেড বাই টি নহয় জানো এতিয়া ভি মানে এল টি -1 আৰু টি মানে জাষ্ট টি গতিকে কি হ'ব আমাৰ এল টি ইনভাৰ্ছ 2 গতিকে এল টি ইনভাৰ্ছ 2 কোনটো আছে অকল এটাতে আছে অপশ্যন গতিকে এইটো আমাৰ কাৰেক্ট হ'ব ছাৰ অপশ্যন চিটো আছে ছাৰ চিটো আছে গতিকে গুড গতিকে চিটো আছে নহয় গতিকে আমাৰ এ বা চি কোনোবা এটা হ'ব আৰু বি বা ডি হ'ব নোৱাৰে গতিকে আমি এতিয়া বিটো উলিয়াই চাব লাগিব হয় নাই বিটো উলিয়াই চোৱা গুড তোমালোকে কেয়াৰফুলি চাবা কিন্তু দিছেনে মই অপশ্যন এটোতে নাই বুলি ভাবি মই ঘপকৈ দি থৈ আহিলে মোৰ আনচাৰটো ভুল হৈ যাব গতিকে তোমালোকে গোটেইকেইটা অপশ্যন কেয়াৰফুলি চাবা MCQ কুৱেশ্যনবিলাক তোমালোকে খুব কেয়াৰফুলি অপশ্যনকেইটা অবজাৰ্ভ কৰিবা গতিকে বিটো আমি নাজানো বিটো হ'লে গতিকে তোমালোকে টি প্লাছ চি তোমালোকে এড কৰিছা টি ডাইমেনশ্যনৰ চি ডাইমেনশ্যন একেই হ'ব গতিকে তলত তুমি অকল টি ডাইমেনশ্যন দিলেই হ'ল আৰু ঠিক আছে বি ডাইমেনশ্যন তলত টি ডাইমেনশ্যন কাৰণ টি আৰু চি ডাইমেনশ্যন একেই হ'ব য়েছ গুড হৈছে গতিকে ভি ইনটু টি হ'বগৈ নহয় জানো ভি আৰু টি ডাইমেনশ্যনৰ মাল্টিপ্লাই হৈ যাব ভি ডাইমেনশ্যন ইনটু টি ডাইমেনশ্যন হ'ব বি ডাইমেনশ্যন ভি মানে এল টি -1 টি ডাইমেনশ্যন হ'লে আমাৰ টি বুজি পাইছেনে গতিকে কি হ'বগৈ অনলি এল বাচিবগৈ সেইকাৰণে অপশ্যন কোনটো হ'ব এন এ চি অপশ্যন এইটো ছাৰ অপশ্যন এ ইজ কাৰেক্ট ঠিক আছে বুজি পালানে তোমালোকে এনেকৈ চেপ্টাৰ 2ৰ মই তোমালোকক প্ৰিভিয়াছ ইয়েৰৰ পৰা 27টা কুৱেশ্যন আমি চাই দিলোঁ MCQ আৰু 1 মাৰ্ক মিলাই তোমালোকে এনেকৈ ভালকৈ চাবা তোমালোকে কি চাবা তোমালোকে চিলেবাছটো গম পাইছা তোমালোকৰ যিখিনি আমাৰ প্ৰথমতে ডাইমেনশ্যন চাবা তোমালোকে ইউনিট চোৱা লগতে তোমালোকে ছিগনিফিকেণ্ট ফিগাৰ সাৰ্থক সংখ্যা তোমালোকে চোৱা এৰ'ৰ তোমালোকে চোৱা এৰ'ৰ চাবা ঠিক আছে গতিকে এইখিনি তোমালোকৰ MCQ কুৱেশ্যন তোমালোকে ভালকৈ NCERT বুকখন তোমালোকে ভালকৈ ফ'ল' কৰিবা আৰু বাকী নেক্সট আমি ভিডিঅ'কেইটাত মই প্ৰতিটো চেপ্টাৰতে নেক্সট মই তোমালোকৰ নেক্সট ভিডিঅ'ত তোমালোকক মচনিনে ষ্ট্ৰেট লাইন চেপ্টাৰ 3 যিখিনি MCQ কুৱেশ্যন প্ৰিভিয়াছ ইয়েৰ আহিছে সেইখিনি লগতে আৰু 1 মাৰ্কৰ যিবিলাক কুৱেশ্যন আছিলে সেইখিনি আমি ডিছকাছ কৰি দিছোঁ থেংক ইউ